নমস্কাৰ মই অতনু ভুঁইয়া আপোনালোকে চাই আছে চৰ্চা এটা স্পৰ্শকাতৰ বিষয়ৰ ওপৰত আমি বিতংভাৱে আজি চৰ্চা কৰিব ওলাইছোঁ আপুনি চাই আছে এডিটৰ ইন চিফ অতনু ভুঁইয়াৰ সৈতে চৰ্চা হঠাৎ ৰাজ্যত বিতৰ্কৰ মাজত সোমাই পৰিছে আৰ এছ এছ মৰিয়নীত আৰ এছ এছৰ শিক্ষাবৰ্গৰ কাৰ্যসূচীত বাধা প্ৰদান কৰিলে কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে আৰ এছ এছৰ কাৰ্যসূচীৰ পিছতেই গাখীৰেৰে পূণ্য কৰা হ'ল আৰ এছ এছে পদধূলা দিয়া সেইখিনি স্থান প্ৰশ্ন হৈছে আৰ এছ এছ এতিয়া আৱৰ্জনা নেকি স্বাভাৱিকতে কংগ্ৰেছৰ বাবে আটাইতকৈ চিন্তনীয় বিষয়বস্তু বা চিন্তনীয় সংগঠনটো হৈছে আৰ এছ এছ আৰ এছ এছে ইয়াৰ পূৰ্বে বিজেপি চৰকাৰখন অহাৰ পিছত বা বিজেপি চৰকাৰ অহাৰ আগতো বিভিন্ন সময়ত বিভিন্ন কাৰ্যব্যৱস্থা গ্ৰহণ কৰিছে আমি সৰু থাকোঁতেও আৰ এছ এছক আমি দেখা পাইছিলোঁ তেতিয়া আৰ এছ এছ এনে বিতৰ্কৰ মাজত সোমাই পৰা নাছিল কিন্তু এতিয়া আৰ এছ এছক ক্ৰমাত বিতৰ্কৰ মাজত সোমাই পৰিছে বা বিতৰ্কৰ মাজত সোমাই পেলোৱা হৈছে যি কি নহওক যে আৰ এছ এছে হোজাই দিয়াৰ পূৰ্বে প্ৰশিক্ষণ শিবিৰ আয়োজন কৰিছিল শোণিতপুৰ জিলাৰ বিভিন্ন প্ৰান্তত প্ৰশিক্ষণ শিবিৰ আয়োজন কৰিছিল কতো প্ৰতিবাদ হোৱা নাছিল কিন্তু কংগ্ৰেছৰ দখলত থকা মৰিয়নী সমষ্টিত আৰ এছ এছে যেতিয়া শিক্ষাবৰ্ষৰ কাৰ্যসূচী আৰম্ভ কৰিছিল লগে লগে ইয়াৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিলে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু ৰূপজ্যোতি কুৰ্মীৰ সমৰ্থনত এতিয়া কংগ্ৰেছ থিয় দিলে আৰু আৰ এছ এছক এক বিভাজনকাৰী শক্তি বুলি তেওঁলোকে অভিহিত কৰিছে এতিয়া প্ৰশ্ন হৈছে সঁচাই আৰ এছ এছ এতিয়া অসমৰ বাবে আৱৰ্জনালৈ পৰিণত হৈছে নেকি মৰিয়নীত অভূতপূৰ্ব ঘটনা সংঘটিত হৈছিল আৰ এছ এছৰ উদ্যোগত এক শিক্ষাবৰ্ষ এক কাৰ্যসূচী গ্ৰহণ কৰা হৈছিল আৰু এই কাৰ্যসূচী প্ৰশাসনৰ অনুমতি সপক্ষে হৈছিল কিন্তু ইয়াৰ বিৰোধিতা কৰে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে ৰূপজ্যোতি কুৰ্মীয়ে এই অনুষ্ঠানৰ তীব্ৰ বিৰোধিতা কৰে এইদৰে তেওঁলোকে বিৰোধিতা কৰা দেখা যায় আৰু পৰৱৰ্তী সময়ত আৰ এছ এছৰ কাৰ্যসূচী হৈ যোৱাৰ পিছত গাখীৰৰে সমগ্ৰ অনুষ্ঠানটো শুদ্ধিকৰণ কৰা হয় কংগ্ৰেছৰ ফালে বা কংগ্ৰেছৰ ধাৰণা যে আৰ এছ এছ অহাৰ লগে লগে গোটেই পৰিৱেশ বিনষ্ট হ'ল গতিকে ইয়াক শুদ্ধিকৰণৰ প্ৰয়োজন হৈছে সেইবুলিয়েই মৰিগাঁৱত কংগ্ৰেছৰ ফালৰ পৰা শুদ্ধিকৰণৰ প্ৰক্ৰিয়া হাতত লোৱা হয় এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত চৰ্চা কৰিবলৈ আমাৰ ষ্টুডিঅ'ত কেইবাজনো অতিথি উপস্থিত আছে আমাৰ মাজত আছে বিজেপিৰ হৈ প্ৰমোদ স্বামী আমাৰ লগত আছে আৰ এছ এছৰ ৰঞ্জীৱ শৰ্মা আমাৰ লগত আছে নিৰপেক্ষভাৱে বিশ্লেষণ কৰিবলৈ দুজন ব্যক্তি জামশেদ আলী আৰু প্ৰদ্যুত্ত গোস্বামী আৰু কিছু সময়ৰ পিছতে কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীও আমাৰ মাজত আহি উপস্থিত হ'ব তেওঁ এই চৰ্চা অনুষ্ঠানত ভাগ ল'ব কিন্তু সকলো অনুষ্ঠান এই অনুষ্ঠান আগবঢ়াৰ প্ৰাক মুহূৰ্তত আৰ এছ এছৰ কৰ্মকাণ্ডৰ ওপৰত প্ৰদেশ কংগ্ৰেছৰ জ্যেষ্ঠ মুখপাত্ৰ প্ৰদ্যুত বৰদলৈ দুটা দিনৰ পূৰ্বে এক সাংবাদিক মেলত কিছু মন্তব্য আগবঢ়াইছিল প্ৰদ্যুত বৰদলৈ কি কৈছিল সেইখিনি আমি দেখুৱাই লওঁ তেতিয়া এই সমগ্ৰ বিষয়টোৰ ওপৰত চৰ্চা কৰিবলৈ আমাৰ সুবিধা হ'ব 1896 চনৰ পৰা আমি বন্দে মাতৰম গাওঁ কিন্তু আৰ এছ এছৰ সেই ভাৰত মাতাকে জয় আমি গাবলৈ বাধ্য নহয় ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই কালি যিটো হুংকাৰ দিলে আৰ এছ এছক ইফালৰ পৰা ভাৰত মাতাকে জয় তেওঁলোকে গাইছে আৰু আমি কৈছোঁ জয় আই অসম আমি গৰ্বৰেখাতে সৈতে ক'ম যে জয় আই অসম তোমালোকৰ এই অসমীয়া অসমীয়াত্বক নিৰ্মূল কৰাৰ যিটো এজেণ্ডা সেইটো আমি কেতিয়াও সফল হ'বলৈ নিদিওঁ আমি আৰ এছ এছৰ ভাষাত ভাৰত মাতাকে জয় ক'বলৈ নাযাওঁ আমি বন্দে মাতৰম কৰি সমগ্ৰ ভাৰতবাসীক সকলো জাতি জনগোষ্ঠীৰ আত্মপ্ৰকাশৰ অধিকাৰ থকা পৰিচয় থকা সেই ভাৰত বন্দনা আমি কৰোঁ বন্দে মাতৰম সেয়েহে আজি মই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ফালৰ পৰা এই কথাই ক'ব খুজিছোঁ যে আমাৰ কংগ্ৰেছ পৰিয়ালৰ সকলো সদস্যই নৈতিকভাৱে ৰূপজ্যোতি কুৰ্মীৰ লগত আমাৰ একাত্মিকতা আমি ঘোষণা কৰিছোঁ আৰু ৰূপজ্যোতি কুৰ্মীয়ে যিটো কাম কৰিছে তাত পূৰ্ণ সমৰ্থন আমি আগবঢ়াইছোঁ তেওঁলোকে যেনে তেনে ইয়াত এটা হিন্দুত্বৰ যিটো ৰাজনীতি সেই হিন্দুত্বৰ ৰাজনীতি কৰিবৰ কাৰণে তেওঁলোকে আগবাঢ়ি গৈছে এতিয়া কথাটো হ'ল এই কামটো কৰিবৰ কাৰণে তেওঁলোকে য'ৰ পৰাই নহওক লাগিলে বঙালী হিন্দুৱেই হওক বিহাৰী হিন্দুৱেই হওক বিভিন্ন জেগাৰ পৰা হিন্দু মানুহ আনি পেলাই নাগৰিকত্ব দিব ইয়াক ইয়াত স্থাপন কৰিব ইয়াত আশ্ৰয় দিব আৰু হিন্দুত্বৰ মেজৰিটি তেওঁলোকে বঢ়াব লাগিব তেওঁলোকৰ হ'ল সেইটোৱে মূল নীতি কিন্তু এই যিটো আগ্ৰাসী তেওঁলোকৰ ৰাজনীতি এই ৰাজনীতিটোৱে অসম আৰু অসমবাসীক এক বৰ ভয়ানক আৰু সাংঘাতিক ভৱিষ্যতৰ
ফালে ঠেলি দিছে। হিন্দুত্বৰ আগ্ৰাসী ৰাজনীতিয়ে আমাৰ অসমৰ যিটো অসমীয়াত্ব, এই অসমীয়াত্বটো তেওঁলোকে নিৰ্মূল কৰিবলৈ ওলাইছে। আজি আমাৰ বাগিচাৰ যিবিলাক শ্ৰমিক আছে, কোনোবা এজন খ্ৰীষ্টিয়ান, কোনোবা এজন হিন্দু শ্ৰমিক, একে শ্ৰমিক, দুখীয়া, পিছপৰা। কিন্তু এতিয়া এই RSS-এ তেওঁলোকৰ যিটো ফ্ৰণ্ট অৰ্গেনাইজেশ্যন ফ্ৰেণ্ডছ অৱ ট্ৰাইবেল ছ'চাইটিৰ যোগেদি হাজাৰ হাজাৰ তেওঁলোকে একল বিদ্যালয়বিলাক বাগানত খুলিছে। একল বিদ্যালয়বিলাক খুলি পেলাই তেওঁলোকে কি কৰিছে, বাগানৰ কোনোবা এজন শ্ৰমিকক তেওঁলোকে লৈ গৈছে নাগপুৰত ট্ৰেইনিং দিবৰ কাৰণে। নাগপুৰৰ পৰা ট্ৰেইনিং দি পেলাই পঠিয়াই দিছে, আৰু পঠিয়াই দি মূৰৰ ঘাম, কপালৰ ঘাম মাটিত পেলাই পেলাই কষ্ট কৰা যদি কোনোবা এজন খ্ৰীষ্টান আছে, কোনোবা এজন হিন্দু আছে, এতিয়া তেওঁলোকে ভাগ কৰিব খুজিছে। খ্ৰীষ্টান শ্ৰমিকৰ পৰা হিন্দু শ্ৰমিকক একলগ কৰিব খুজিছে। তেওঁলোকৰ পলিটিক্স হ'ল এইটো। প্ৰদেশ কংগ্ৰেছৰ মুখপাত্ৰ প্ৰদ্যুৎ বৰদলৈ ভাষ্য আছিলে। প্ৰদ্যুৎ বৰদলৈ মুকলিভাৱে RSS-ক সমালোচনা কৰিছে আৰু ৰূপজ্যোতি কুৰ্মীৰ কাৰ্যক পূৰ্ণদমে সমৰ্থন জনাইছে বুলি কৈছে। অৰ্থাৎ ইয়াৰ পৰা এটা ইংগিত দিছে, এইবাৰৰ পৰা RSS-এ কংগ্ৰেছ শাসিত কোনো সমষ্টি বা যিকোনো সমষ্টিত এনেধৰণৰ কাৰ্যসূচী যদি গ্ৰহণ কৰে তেনেহ'লে কংগ্ৰেছে হয়তো ৰূপজ্যোতি কুৰ্মীৰ দৰে বাধা আৰোপ কৰিব। ৰঞ্জিত শৰ্মা আমাৰ লগত আছে, RSS-ৰ হৈ তেখেত আহিছে। ৰঞ্জিত শৰ্মা, এই কংগ্ৰেছৰ এই বক্তব্যই কি সূচাইছে, যে সঁচাকৈ RSS-ক তেওঁলোকে আৱৰ্জনা বুলি গণ্য কৰিছে নেকি? চাওক, এই আৱৰ্জনা শব্দটো আপুনি ব্যৱহাৰ নকৰিব, মানে প্ৰাসংগিক শব্দটো ব্যৱহাৰ কৰিলে বেছি ভাল হয় প্ৰথম কথা। দ্বিতীয় কথা, মই আৰম্ভণিতে এটা কথা কওঁ, আজি যিহেতু চব উত্তৰ ময়ে দিব লাগিব, গতিকে মই চবেই যদি 5 মিনিটকে সময় পায়, যে 5 জন মানুহ আছে, মই 25 মিনিট সময় পাব লাগিব। দ্বিতীয়, 3 নম্বৰ কথাটো হ'ল প্ৰদ্যুৎ বৰদলৈ সম্পৰ্কত মোৰ কথাটো আছে। প্ৰদ্যুৎ বৰদলৈ দিল্লী স্কুল অফ ইকনমিক্সৰ MA হয়। দিল্লী স্কুল অফ ইকনমিক্সে এনে এজন মানুহ প্ৰডাক্ট কৰিব পাৰে, ইমান মূৰ্খ মানুহ এজন প্ৰডাকশ্যন কৰিছে বুলি মই নিজে আজি লজ্জিত হৈছোঁ। যিটো গ্লেমাৰ আছে দিল্লী স্কুল অফ ইকনমিক্সৰ, সেইটো মই বিৰাট লাজ পাইছোঁ। এইকাৰণেই লাজ পাইছোঁ, প্ৰদ্যুৎ বৰদলৈ সেই দলৰ মানুহ, দলটোৰ নাম কংগ্ৰেছ। 1979 পৰা 1985 অসমত যি অস্তিত্ব ৰক্ষাৰ আন্দোলন হৈছিলে, সেই আন্দোলনত যিসকল মানুহে জয়াই অসম বুলি চিঞৰি শোভাযাত্ৰা কৰিছিল, সেইসকল মানুহক গুলিওৱাৰ নিৰ্দেশ কংগ্ৰেছ দলে দিছিলে। জয়াই অসম বুলি মানুহ ঢলি পৰিছিল, আৰু সেই মানুহক গুলিওৱাৰ নিৰ্দেশ প্ৰদ্যুৎ বৰদলৈ দল কংগ্ৰেছ দলে দিছিলে। আৰু আজি প্ৰদ্যুৎ বৰদলে জাতীয়তাবাদৰ ৰাজনীতি কৰিব আহিছে। কংগ্ৰেছৰ মুখত জয়াই অসম শোভা নাপায় প্ৰথম কথা। দ্বিতীয় কথা, ভাৰত মাতা কি জয় বন্দে মাতৰম। চাওক, মই মোৰ মাক যিকোনো নামেৰে সম্বোধন কৰিব পাৰোঁ, কৈছে নেকি কংগ্ৰেছক এইটো ক'বলৈ, নাই কোৱা নহয়। আমি আমাৰ স্বয়ংসেৱকক প্ৰশিক্ষণ দিছো, আমাৰ 4টা প্ৰশিক্ষণ হয়, প্ৰাথমিক বৰ্গ, প্ৰথম বৰ্ষ, দ্বিতীয় বৰ্ষ, তৃতীয় বৰ্ষ। প্ৰাথমিক বৰ্গ 7 দিনৰ হয়, প্ৰথম বৰ্ষ 20 দিনৰ হয়, দ্বিতীয় বৰ্ষ 20 দিনৰ হয়, আৰু 25 দিনীয়া তৃতীয় বৰ্ষ থাকে। প্ৰাথমিক বৰ্গ, প্ৰথম বৰ্ষ, দ্বিতীয় বৰ্ষ অসমতে হয়, ৰাজ্যসমূহত হয়, তৃতীয় বৰ্ষ নাগপুৰত হয়। সেইটো আমাৰ এটা প্ৰক্ৰিয়া। সেই প্ৰক্ৰিয়া আজি হৈছে নেকি? 1925 চনৰ পৰা আমি সেইটো কৰি আছোঁ, আৰু মৰিয়নিত এইবাৰ কৰা নাই নহয়, প্ৰত্যেক বছৰ মৰিয়নিত হয়, কিয়নো প্ৰত্যেকটো বিধানসভাত প্ৰশিক্ষণ চলি আছে। ঠিক আছে, মই এইখিনিৰ ওপৰত যাম। জামছিয়ালী, যে এনেধৰণৰ বক্তব্য, যে কংগ্ৰেছে যি বক্তব্য পাইছে যে হিন্দুত্ব ইয়াত আনিব বিচাৰিছে, হিন্দুত্ব আনক তাত ক'বলগীয়া নাই, অসমীয়াত্ব শেষ কৰি দিব বিচাৰিছে RSS, সেই বুলি কংগ্ৰেছে এটা অভিযোগ আনিছে, আপুনি কি ভাবে? চাওক, বিষয়টো হৈছে কি, যে আজি RSS-ৰ যিটো ৰাজনীতি, ৰঞ্জিত শৰ্মাই ভালকৈ জানিব, RSS-ৰ যিটো গঠন প্ৰণালী, তেওঁলোকৰ লগত কংগ্ৰেছৰ এটা দীৰ্ঘদিনীয়া শত্ৰুতা আছে। আৰু এই বৈৰিতাটো যদি আপুনি চাই, যে মানে তেওঁলোকৰ জন্মলগ্নৰ পৰা পৰৱৰ্তী কালত স্বাধীনতা সংগ্ৰামৰ গোটেই ইতিহাসখিনিৰ লগত জড়িত হৈ আছে, তাৰ পৰৱৰ্তী ঘটনাক্ৰমতো আছে। বিশেষকৈ এই বৈৰিতাটো স্বাধীনতা আন্দোলন সময়ত, সেই সময়ত চৰম পৰ্যায়ত পাইছিলে, যি সময়ত 1931 চনৰ ফৰাচী কংগ্ৰেছে গণতন্ত্ৰ, ধৰ্মনিৰপেক্ষতা, তেওঁলোকৰ মানে স্বাধীন ভাৰতৰ সংবিধানৰ মূল কাঠামো বুলি হ'ব বুলি যে তেনেকৈ প্ৰস্তাৱ লৈছিলে, তাৰ পৰাই সেই বৈৰিতাটোৰ চৰম পৰ্যায়ৰ মানে আৰম্ভ। ঠিক আছে, হিন্দুত্ব অসমীয়াত্ব প্ৰসংগ আছে। এতিয়া হিন্দুত্ব বা অসমীয়াত্ব, আপোনাৰ ভাৰত মাতা কি জয় বুলি কওঁতেও কোনো আপত্তি থাকিব নালাগে, অসম জয়ে অসমতো আপত্তি থাকিব নালাগে। কিন্তু এটা কথা মনত ৰখা উচিত, যে এইকেইদিনৰ ভিতৰত, যোৱা 13 তাৰিখে সম্ভৱত, আপোনাৰ কৰ্ণাটকৰ লিংগায়ত সম্প্ৰদায়ৰ এটা বৃহৎ সমাৱেশ এখন হৈছিলে, আৰু এই সমাৱেশৰ পৰা তেওঁলোকে হেৰি কৰিছে যে আমি নন হিন্দু, RSS-ৰ
যেটো নেকি মানে পলিসি সেই পলিসিটোক মানে বিরুদ্ধে এটো আছে এটা মানে সাংঘাতিক এটা কোনো জায়গা আপনার ঝাড়খণ্ডত আদিবাসীবিলাকে এতিয়া আমি হিন্দু নহও বলে কবলই এই নিম্নবর্গীয় মানুষখিন এটা মানে মুভমেন্ট আরম্ভ করেছে এই কথা বতরাবিলাক আপনার মানে সকলে হিন্দুত্বই কি অসমীয়াত্ব গ্রাস করে পেলাব নাকি এতিয়া আপনি যদি চায় যে ভারতীয় জাতীয়তাটো একক জাতীয়তা নহয় বিভিন্ন জাতীয়তার সংমিশ্রণ আজি বেঙ্গলত থিয় হয়ে আপনি বঙালী জাতীয়তা নস্বাত করে আপনি যদি কব বিচাৰে ভারতীয় জাতীয়তা সেই জাতীয়তা কিন্তু আপনি আঞ্চলিক এসপাইরেশন বিলাক আঞ্চলিক জাতিসত্তাটোক আপনি মানে হ্যাক করব মানে একজাক্টলি মই বুঝছো মই প্রমোদ স্বামীর ওসর যাইছো যে হয় অসমীয়াত্ব শেষ হওয়াটো মই অসমীয়াত্ব শেষ হওয়াটোর বিরোধিতা মই স্বাভাবিক এজন অসমীয়া হিসেবে করিম কিন্তু মূল প্রশ্নটো হৈছে আর এস এস অহার ফলত অসমীয়াত্ব শেষ হয়ে হিন্দুত্ব আহিছে নাকি যেটা কথা কংগ্রেসে অভিযোগ করেছে প্রমোদ স্বামী মই আমার জামশের আলী ডাঙরিয়া যে কথা কইছে মই এটা কথা মই একমত যে জয় অসম কওঁতে কারো আপত্তি হব নালাগে এট দ্য সেম টাইম ভারত মাতা কি জয় বলে কওঁতে কারো আপত্তি হব নালাগে আর এই বিতর্ক হব নালাগিছিল স্পেশালি রূপজ্যোতি কর্মী কি কৈছে কি নাই মই ইমান গুরুত্ব দিয়া নাই কিন্তু প্রদ্যুৎ বরদলৈ ডাঙরিয়া এটা যেনেকে আমার রঞ্জিত শর্মা রণবীর শর্মা ডাঙরিয়া কৈছে যে এটা বুদ্ধিজীবী মানুষ বৌদ্ধিক বর্গর মানুষ আর তেখেতর শিক্ষা সম্পর্কে কৈছে প্রদ্যুৎ বরদলে নিচিনা একটা বুদ্ধিজীবী মানুষে যদি তেনে ধরনের কথাবিলাক কয় যে অসমীয়াত শেষ হব তো মই এটা প্রশ্ন কংগ্রেসক করিবা বিচাৰিছো যেতিয়া সঞ্জয় সিং আর মনমোহন সিংর অসমৰ পৰা রাজ্যসভালৈ পঠাইছিলে তেতিয়া অসমীয়াত খতম হওয়া নাছিল ক্লিয়ার দ্বিতীয়তে 855 জন শহীদ কার সময়ত হয়েছিল কংগ্রেসের সময়তে হয়েছিল আর আজি বিভিন্ন সময়তে বিভিন্ন কথাবিলাক ওলায় কিন্তু 2011 তরুণ গগৈ ডাঙরিয়া নিজেই বারাকঘাটি যাইখিনি বঙালী মেন বা বাঙালী হিন্দুবিলাক নাগরিকতা দিয়ার কথাবিলাক কইছিলে কিন্তু কংগ্রেসের আমি চাইছো যে ডুয়েল স্ট্যান্ডার্ড যেতিয়া পাওয়ারত থাকিবা এটা কথা কইব পাওয়ারত না থাকিলে এটা কথা কইব কোনো ইস্যু উপর তেওঁলোকর এটা স্পষ্ট নীতি নাই এটা কংগ্রেসের হয় সব রাজনৈতিক দল একেটা দেখা ঠিক আছে বই এটু আপনার কথাও রাইট আছে কিন্তু কথাটো হল যে এতিয়া তেখেতে হল এটা জনপ্রতিনিধি আজি আর এস এস এটা সাংস্কৃতিক সংগঠন যদি আর এস এস এ সাংস্কৃতিক সংগঠন যদি পারমিশন লয়ে যদি কিবা কবাত যদি কিবা কার্যক্রম করে আমার এই গণতান্ত্রিক দেশের রূপজ্যোতি কর্মীর কি অধিকার আছে যে তলা লগাই দিব আর মই এটা করবলে নিদিও তো এইটো এটা জনপ্রতিনিধির এইটো ভাষাটো এটু ভাষা হল ডিক্টোরিয়াল ভাষা ঠিক এই ভাষাটো আমি কেতিয়াও সমর্থন করিব নোৱাৰো আমার রাজনীতিত মতভিন্নতা হবা পারে কিন্তু কোনো দল বা কোনো সংগঠনের যে কার্যসূচী আছে এই কার্যসূচী আমি চলিবলে নিদিও এইটো যে মেন্টালিটি আছে এইটো ডেমোক্রেসির কারণে এইটো ভাল নহয় ভাল লক্ষণ নহয় প্রদ্যুৎ গোস্বামী প্রমোদ শর্মায় কৈছে আর এস এস এটা সাংস্কৃতিক অনুষ্ঠান আপনি আর এস এস সাংস্কৃতিক অনুষ্ঠান বলে ভাবে চাওক দেই অতনুদা কথাবিলাক হৈছে কি কথাবিলাক অতি দুৰ্ভাগ্যজনক হৈছে দুৰ্ভাগ্যজনক হৈছে কি আজি এইখন মঞ্চতে হওক বেলেগ মঞ্চতে হওক আমি কি কথা আলোচনা কৰিব লাগিছিল আৰু বৰ্তমান সময়ত আমি কি কথা আলোচনা কৰি আছো ছচিয়েল মিডিয়াই হওক বুদ্ধিজীৱীয়ে হওক ভাৰতবৰ্ষৰ সংবাদ মাধ্যমে হওক আপুনি যদি ভালকৈ দৃষ্টি কৰে বৰ্তমান গোটেই ভাৰতবৰ্ষৰ এই মাধ্যমখিনি সম্পূৰ্ণ দুটা ভাগত বিভক্ত এটা ভাগক কৈছো আমি সোঁপন্থী এটা ভাগক কৈছো আমি বাওঁপন্থী এটা মূল কথা হল জয়াই অসমেও আমাক নুখুৱায় ভাৰত মাতা কি জয়ো আমাক নুখুৱায় মূল কথা হৈছে এইটোহে বেছি ইম্পৰ্টেণ্ট যে বৰ্তমান সময়ত প্ৰগতি আৰু বিকাশৰ ওপৰত আমি কিমানখিনি গুৰুত্ব দিছো এই গাখীৰখিনি যে পেলালে নহয় আৰ এছ এছ আহিছে বুলি মোৰ কিন্তু অন্তৰত লাগিছে সেই 10 লিটাৰ গাখীৰ যদি দুখীয়া এজনক খাবলৈ দিলেহেঁতেন তেওঁ অন্ততঃ নিউট্ৰিশ্যনেল ভেলু পালেহেঁতেন কিন্তু কথাটো হৈছে কি আজি এইবিলাক কথা লৈয়ে আমি যে লাগি আছো ইয়াৰ অন্তৰালতে হৈছে মাৰ্কেটিং বিজেপিয়ে হওক কংগ্ৰেছে হওক আৰ এছ এছে হওক এ বি ভি পিয়ে হওক এন এছ ইউ আই হওক যোনেই নহওক আল্টিমেটলি গোটেই কথাটো হৈছে মাৰ্কেটিং কিয় মাৰ্কেটিং সোমাই আছে আপুনি সকলো দল সংগঠন সকলো বাদ দিয়কচোন মই আপোনাক এটা কথা সুধিছোঁ যে বৰ্তমান দিনত বৰ্তমান সময়ত আপুনিয়ে কওক বা বেলেগ এজনে কওক যে মোদী বাকী মই সব বাদ দিলোঁ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী মোদীৰ নিচিনা জৱাহৰলাল নেহৰুৰ পিছত
মোদী নিচিনা এজন ডাইনামিক প্রাইম মিনিষ্টাৰ ভাৰতবৰ্ষে আজিলৈকে পাইছে নেকি? ফাৰ্ষ্ট পইণ্ট, বহুত ভুল আছে, বেলেগেও ভুল কৰিছে, মোদীয়েও ভুল কৰিছে, মই মানি লৈছোঁ, কিন্তু ডাইনামিজিমটো কথা কৈছোঁ যে আমি এতিয়া উঠি অহা যুৱচামৰ কাৰণে আমি এই ডাইনামিক কেৰেক্টাৰটো এজন প্ৰাইম মিনিষ্টাৰৰ ওচৰৰ পৰা বিচাৰোঁ যিটো বৰ্তমান মোদীয়ে দিছোঁ। আজি ভাৰতবৰ্ষৰ প্ৰাইম মিনিষ্টাৰ ৰাষ্ট্ৰপতি ইলেকশ্যনৰ পৰা আৰম্ভ কৰি আজি পঞ্চায়তৰ ইলেকশ্যনলৈকে কিন্তু গোটেই মানুহখিনিয়ে মোদীৰ নামতে খাই আছে। এতিয়া যেতিয়া আপোনাৰ আজি 2014 চনত এনেকুৱা এজন মানুহক আজি বিজেপিয়ে লৈ আহিলে, লৈ অহাৰ লগে লগে ভাৰতবৰ্ষত যেতিয়া এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হ'ল, তেতিয়া সকলোবিলাক লাগি গ'ল কি প্ৰকাৰে মাৰ্কেটিং কৰিব পৰা যায়। আজি গো হত্যাই কওক, গো ৰক্ষণাবেক্ষণে কওক, আজি আপুনি আৰ এছ এছৰ কাম কাজবিলাকেই কওক, আজি আপুনি হিন্দুত্ববাদ, অসমীয়াত্ববাদ, আপুনি যি কথাই নকওক, আলটিমেটলি গোটেই কথাটো মাৰ্কেটিং। আজি ৰূপজ্যোতি কুৰ্মীয়ে যিটো কাম কৰিলে মোৰ বিচাৰে কয় এইটো পাব্লিচিটি স্থানটোৰ বাদে বেলেগ একো কাম নহয়। পূৰ্ণ সমৰ্থন জনালে, সুবিধা লৈছে ন, কিয় নল'ব? আজি আপোনাক মই কৈছোঁ, আজি অলপ দিনৰ পৰা আজি পেপাৰে পত্ৰে চাওক, মই আজি হীৰেণ গোহাঁই ছাৰৰ কথাই এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ। হীৰেণ গোহাঁই ছাৰে প্ৰত্যেকটো সময়ত অসমৰ জনগণৰ হৈ মাত মাতি আহিছে, ছাৰক মই শ্ৰদ্ধা কৰোঁ। অসমৰ বানপানীৰ সমস্যা আমাৰ অসম প্ৰতিদিনত লিখি কি লাভ আপুনি মোক কওকচোন? হীৰেণ গোহাঁই ছাৰে এটামান আৰ্টিকল টাইমছ অফ ইণ্ডিয়া, দা হিন্দুত লিখিছেনে? হীৰেণ গোহাঁই ছাৰে কণ্টিনিউৱাছলি আৰ্টিকল অসমৰ সমস্যাক লৈ টাইমছ অফ ইণ্ডিয়া, দা হিন্দু, ইকনমিক টাইমছ অফ লিখিবলৈ নলৈ গেলে? আজি ৰাতিপুৱাৰ পৰা মই দেখি আছো গুজৰাটত পানী হৈছে, গুজৰাটত এই পৰ্যন্ত 60 জন মৰিলে, তাকে লৈ ৰাতিপুৱাৰ পৰা হাহাকাৰ। কিন্তু অসমত কেইদিনমান আগতে উত্তৰ পূৰ্বাঞ্চলত 70 অধিক মৰি গ'ল, কোনো আমাৰ সংবাদ মাধ্যমো এতিয়া দুটা ভাগত বিভক্ত, বুদ্ধিজীৱীও দুটা ভাগত বিভক্ত। এটা ডিবেট মই সদায় আনিবলৈ যত্ন কৰোঁ, সেই ডিবেটটো কিন্তু কোনোদিন নাহে। কিয় নাহে? আজি এই ডিবেটটো হৈছে যে আফজল গুৰুক যেতিয়া ফাঁচি দিছিল কিমান আপোনাৰ সাহিত্য একাডেমি ঘূৰাই দিলে, আজি আপোনাৰ কুলভূষণ যাদৱৰ ক্ষেত্ৰত কোনো জনে মাত নামাতিলে কিয়? কুলভূষণ যাদৱৰ ইছ্যুটো লৈ পেলাই আজিলৈকে অসমৰ ভাৰতবৰ্ষৰ বুদ্ধিজীৱী আছাম কিয় ওলাই নাহিল? কোনেও জানে কিয় সাহিত্য একাডেমি ঘূৰাই নিদিলে যে কুলভূষণ যাদৱক যদি ফাঁচি দিয়াৰ পৰা ৰক্ষা, ৰেহাই দিয়া নহয়, আমি চবেই কিন্তু সাহিত্য একাডেমি ঘূৰাই দিম, অমুক কিবা কৰিম, তমুক কিবা কৰিম। এই ডিবেটটো মই এটা কথা কওঁ ইয়াতে, এই পদুমৰ এটা ভাল পইণ্ট উঠাইছে নেশ্যনেল মিডিয়াত। মই 6 বছৰ নেশ্যনেল মিডিয়াত কাম কৰিছোঁ, তো মোৰ এটা এক্সপিৰিয়েঞ্চ আছে। এক্সপিৰিয়েঞ্চটো এনেকুৱা, মই যেতিয়া CNNত কাম কৰি আছিলোঁ তেতিয়া মণিপুৰৰ সেনাপতি আৰু উখৰুল ডিষ্ট্ৰিক্টৰ SP আৰু DC NSCNৰ ধমকিত ডিষ্ট্ৰিক্ট এৰি পেলাই গুচি গৈছিলে, তেওঁলোকে ইম্ফলত আশ্ৰয় লৈছিলে। তাৰপিছত আশ্ৰয় লোৱা একমাহমান হ'ল, কোনো পেপাৰত নিউজ ওলোৱা নাই। তাৰপিছত মোৰ এজন মানে মণিপুৰৰ ফ্ৰেণ্ড এটাই মোক ফোন কৰি ক'লে যে এনেকুৱা এটা ঘটনা হৈছে, তহঁতে গম পাওঁনে? মই কৈছোঁ মইতো গম নাপাওঁ। তাৰপিছত মই গৈ পেলাই মোৰ চেনেলত ক'লোঁ এডিটৰক ৰাজদীপ চৰদেশাই, যে বছ এনেকুৱা এনেকুৱা কথা আহি হৈছে, আৰে হনুকতো পাতাই নাই, এই নিউজ হোৱা যায় যে এই যে ইনফৰ্মেশ্যন চেনিক, যিটো পদুন্ময় কৈছে যে লিখিলে ওলাব, আজি অসমৰ ৰাইটাৰে নেশ্যনেল মিডিয়াত লিখা নাই তেনেকুৱা নহয়। আজি অৰূপ দত্ত ছাৰৰ লিখা ওলায়, আজি সমুদ্ৰগুপ্ত কাশ্যপৰ লিখা ওলায়, কিন্তু গোহাঁই ছাৰহঁতে নিলিখে। মই নেশ্যনেল চেনেলত অসমৰ বানপানীত উলিয়াব বিচাৰিছো, মই কি নিজে উলিয়াব পাৰিম নেকি? মই নিজে কেনেকে উলিয়াম? মই কেনেকে পাৰিম নিজে উলিয়াব? ব্যক্তিগত এই নেশ্যনেল চেনেল তেনে বাদ দিয়ক, এইবিলাক কোনো নেশ্যনেল চেনেল নাই, দিল্লীৱালা চেনেল, কাৰণ ইয়াত তাৰ বিৰ অফিচেই নাই, নেশ্যনেল চেনেলত কৰিব নোৱাৰে। ডক্টৰ হীৰেণ গোহাঁইয়ে অসমীয়া জাতিক ৰক্ষা কৰিবৰ কাৰণে আজি কেইদিনমানৰ আগতে মাদানীক লগ ধৰিবলৈ গৈছিলে, অসমীয়া জাতিক ৰক্ষা কৰিবৰ কাৰণে। ডক্টৰ হীৰেণ গোহাঁইৰ নেতৃত্বত এটা বুদ্ধিজীৱী দল আৰ্শাদ মাদানীক লগ ধৰিবলৈ অসমীয়া জাতিক ৰক্ষা কৰিবৰ কাৰণে গৈছিলে। ডক্টৰ হীৰেণ গোহাঁইয়ে কিয় এটা টীম লৈ পেলা তেনেকে দিল্লীত গোটেই পেপাৰৰ আৰু চেনেলৰ এডিটৰবিলাকক লগ ধৰিবলৈ নাযায়, মোৰ প্ৰশ্নটো ঠিক আছে? কথাটো মানে কণ্ট্ৰাডিক্ট কৰিব লাগিব। হয়, ডক্টৰ হীৰেণ গোহাঁইয়ে অসমীয়া জাতিক বচাবলৈ মাদানীক লৈ যোৱা কথাটো সঁচা নহয়,
তেওলোকে এখন আলোচনা সভা পাতিছিলে আলোচনা হবলৈ বাতিছিলে আপুনি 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 জমিয়তৰ হৈ পলা কি রিপ্লাই জমিয়তৰ নহয় জমিয়তৰ হৈ রিপ্লাই না সেই কথা না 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 কথা মই জানো মই এজন সাংবাদিক না না কথা না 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 মই জানো রঞ্জিত রঞ্জিত বলে না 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 রঞ্জিত জমিয়তৰ হৈ কথা কৈ না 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 রঞ্জিত রঞ্জিত না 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 জমছেৰে জমিয়তৰটো মানে না জমছেৰে জমছেৰে থাকক রঞ্জিত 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 জমছেৰ রঞ্জিত রঞ্জিত জমছেৰ রঞ্জিত জমছেৰ রঞ্জিত জমছেৰ এটা লাগে জমছেৰে না না জমছেৰ জমছেৰ হীৰেণ গোহাঁই ছাৰে কি কৰিব স্বয়ং মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালত বহি আছে প্ৰধানমন্ত্ৰীক লগ ধৰিলে লগত ছজনকৈ সাংসদ লৈ এখন মেমৰেণ্ডাম দিলে তাত অসমৰ বানপানীৰ কাৰণে কিমান টকাৰ ক্ষতিপূৰণ লাগে সেইটোকে ক'ব নোৱাৰিলে এতিয়া সেই কাম কৰিবলৈ হীৰেণ গোহাঁই ক'বলৈ যাব বিজেপি চৰকাৰ এখন ইয়াত আছে মোদীক লগ ধৰি পেলাই ছজন সাংসদ লৈ গ'ল অটনমুক উত্তৰ দিবলৈ দিয়ক আপোনাৰ প্ৰশ্নটো শুনক আজি মুখ্যমন্ত্ৰী মই বিজেপিৰ হৈ পেলাই বা চৰকাৰৰ হৈ পেলাই কথাটো কোৱা নাই মই এজন সাধাৰণ নাগৰিক হিচাপে মোৰ যিটো মানে ই চিন্তা সেইটো মই ৰাখিব খুজিছোঁ যে অসমৰ মুখ্যমন্ত্ৰীয়ে যেতিয়া প্ৰধানমন্ত্ৰীক লগ ধৰিলে প্ৰধানমন্ত্ৰীক লগ ধৰি পেলাই তেখেতে গোটেই অসমৰ বান পৰিস্থিতি ক'ত কিমান ক্ষতি হৈছে আৰু কিমান ক্ষতি হোৱাৰ সম্ভাৱনা আছে সেই কথাটো তেওঁ দাঙি ধৰিছে আৰু লগতে কৈছে যিটো পেপাৰত নিউজ আহিছে মই চিএমৰ লগত কথা পতা নাই কিন্তু পেপাৰৰ নিউজ মতে তেওঁ কৈছে যে এই গোটেই বস্তুখিনি এটা এছেছমেণ্ট কৰি আমি সম্পূৰ্ণ যিটো ক্ষয় ক্ষতি সেইটো আমি কেন্দ্ৰক অতি শীঘ্ৰে জনাম বানপানীৰ সময়তো আমাৰ ৰূপজ্যোতি কৰ্মী কিমান গাখীৰটো নষ্ট কৰে এনেকুৱা গাখীৰ আপোনালোকৰ মধ্যপ্ৰদেশ আৰু ৰাজস্থানৰ সদায় হৈ আছে কৃষকে খলাইছে অনুসৰণ কৰি আছে এটা বাণিজ্যিক বিৰোধ দিলাম এটা বাণিজ্যিক বিৰোধ দিলাম এটা বাণিজ্যিক বিৰোধ দিলাম গাখীৰৰ কথা নক'ব মধ্যপ্ৰদেশ আমি ৰাজস্থানত সদায় দেখি আছোঁ কৃষকে মৰি আছে বিজেপি চৰকাৰে কৃষকক হেৰি দিয়া নাকে ডেইলি গাখীৰ ৰাস্তাত তেনেকৈ লাখ লাখ গাখীৰ পেলাই আছে আমি লৈছোঁ এটা বাণিজ্যিক বিৰোধী